नमस्कार मैं नेत्रजित बरा और ईशान न्यूजर प्रतिगराकी दर्शककে শারদীয় দুর্গোৎসৱৰ শুভেচ্ছা ज्ञापन কৰিছো। আজি মহাষ্টমী ৰাজ্যৰ চৌদিশে পৰিলক্ষিত হৈছে পূজাৰ আনন্দ। কৰোনাৰ বাবে হয়তো অনুষ্ঠিতিয়াকৈ বিভিন্ন প্ৰান্তত পূজা আয়োজন কৰা হৈছে, কিন্তু তাৰ উপৰিও বিভিন্ন প্ৰান্তত দেখা পোৱা গৈছে পূজাৰ আনন্দ। অনুষ্ঠিতিয়াকৈ পূজা আয়োজন কৰিলো, কিন্তু পূজাৰ পূৰ্বৰ মাদকতা ৰাজ্যৰ বিভিন্ন প্ৰান্তত পৰিলক্ষিত হৈছে। আৰু অসমতে আছে ভাৰতৰ অন্যতম এখন পুৰণি পূজা। সেই পূজাৰ দৃশ্যাংশ আমি এই মুহূৰ্তত আপোনালোকক দেখুৱাব বিচাৰিছো। উজান বজাৰত আছে দেশৰ ভিতৰতে এখন অন্যতম পুৰণি পূজা, সেই তাৰ দৃশ্যাংশ আমি এই মুহূৰ্তত দেখুৱাই আছো। উজান বজাৰৰ পৰা আমি দৃশ্যাংশ দেখুৱাই আছো। আৰু মহাষ্টমীৰ যি আনন্দ, সেই মহাষ্টমীৰ আনন্দ পৰিলক্ষিত হৈছে সেই পূজাস্থলীত। আমি দিনৰ ভাগৰ পৰাই ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পূজাস্থলীৰ দৃশ্যাংশ দেখুৱাই আছো। মহানগৰীত পূজা কেনেদৰে অনুষ্ঠিত কৰা হৈছে সেয়াও আমি দেখুৱাই আছো। আৰু এই মুহূৰ্তত আমি দেখুৱাই আছো এয়া উজান বজাৰৰ এখন পূজা আৰু এখন ঘৰুৱা পূজা। এই পূজাখনৰ অন্যান্য এক মহত্ব আছে, অন্যান্য মাদকতা আছে, কিয়নো দেশৰ ভিতৰতে এই পূজাখনৰ আছে এক সুকীয়া স্থান। আৰু দেশৰ ভিতৰতে অনন্য এই পূজাখন হৈছে পুৰণি এখন পূজা আৰু অন্যতম এখন পুৰণি পূজা হিচাপে পূৰ্বৰে পৰা পূজাৰ নাম আছে। আৰু সেই পূজাত আজি যি পৰিৱেশ, আমি সপ্তমীৰ পৰা আৰম্ভ কৰি অষ্টমীলৈকে যি পৰিৱেশ, সেই পৰিৱেশৰ কথা আমি জনাম। কিন্তু এই মুহূৰ্তত আমি অষ্টমী, মহাষ্টমীৰ পৰিৱেশ এই মুহূৰ্তত দেখুৱাই আছোঁ। এই আৰতিৰ যি দৃশ্যাংশ আমি এই মুহূৰ্তত দেখুৱাই আছোঁ। সেই পূজাস্থলীত উপস্থিত আছে আমাৰ সাংবাদিক সংহতি অধিকাৰী। আমি পোনে পোনে উজান বজাৰ সেই পূজাস্থলীলৈ যাব বিচাৰিছোঁ। তাত উপস্থিত আছে আমাৰ সাংবাদিক সংহতি অধিকাৰী। তাৰ সংগতি আপোনাক আমি এই মুহূৰ্তত স্বাগতম জনাইছোঁ। আৰু দেশৰ ভিতৰতে অন্যতম এখন পুৰণি পূজা উজান বজাৰৰ আমি দৃশ্যাংশ স্থানীয় দৰ্শকসকলক দেখুৱাই আছোঁ। এই পূজাখনৰ যি বৈশিষ্ট্য, পূজাখনৰ মাদকতা আৰু বৰ্তমান মহাষ্টমী কেনেদৰে সেই পূজাস্থলীত পৰিলক্ষিত হৈছে সবিশেষ জনাব সংগতি। হয় সংহতি, আপুনি যদি শুনি আছে, আমি পোনে পোনে আপোনাৰ কাষলৈ গৈছোঁ। আমি আপোনাক স্বাগতম জনাইছোঁ এই মুহূৰ্তত। সেয়া এই পূজাখনৰ এক বিশেষ মাদকতা আছে, এই পূজাখনৰ এক বিশেষ ঐতিহ্য আছে, এখন পুৰণি পূজা। এই পূজাখনৰ মহত্ব আৰু মহাষ্টমীৰ হয় দেখুৱাব মহাষ্টমী তাত কেনেদৰে। হয় হয় নেত্র, মই এতিয়া উপস্থিত আছো উজান বজাৰৰ বৰুৱা পৰিয়ালৰ পূজাত। প্ৰথমতেই মই সমগ্ৰ ৰাইজকে, ঈশান নিউজৰ সমগ্ৰ ৰাইজকে শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিব বিচাৰিছোঁ। কৰোনা মহামাৰীৰ এই আতংকৰ মাজতো ঠায়ে ঠায়ে অনুষ্ঠিতীয়াকৈ পূজা উদযাপন কৰা হৈছে। আৰু মই আছোঁ এখন ঐতিহ্যমণ্ডিত পূজাত। এইকাৰণেই কৈছোঁ ঐতিহ্যমণ্ডিত বুলি, কাৰণ বৰুৱা পৰিয়ালৰ এই উজান বজাৰৰ পূজাখন কেৱল অসমৰে নহয় ভাৰতৰ পটভূমিটো, ঘৰুৱা পূজাৰ পটভূমিত বহুত পুৰণা। 1826 চনৰ পৰাই এই পূজাখন চলি আহিছে। আৰু সেই আহোমৰ শাসনৰ দিনৰ পৰাই এই পূজাখন অবিৰতভাৱে চলি আহিছে। আৰু এই পূজাত আজি অনুষ্ঠিতীয়াকৈ হ'লেও জাকজমকীয়া পৰিৱেশ দেখিবলৈ পোৱা গৈছে কৰোনাৰ সকলো প্ৰট'কল মানি। আমি দৰ্শকসকলক ইতিমধ্যে, দৰ্শকসকলে আপোনালোকে উপভোগ কৰিছে যে কি সুন্দৰভাৱে আৰতি কৰিলে। আৰু ইয়াতে আমাৰ বৰুৱা পৰিয়ালৰ বহুতো সদস্য উপস্থিত আছে, মই তেওঁলোকৰ লগত কথা পাতিম। দৰ্শকসকলক আমি চিনাকি কৰাই দিম আৰু তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। মই প্ৰথমতেই যাব খুজিছোঁ বৰুৱা পৰিয়ালৰ আমাৰ তেখেত বোৱাৰী মন্দিৰা বৰুৱা বাইদেউৰ ওচৰলৈ। আৰু তেখেতৰ পৰা মই আচলতে এই যি পূজা, এই ঐতিহ্যমণ্ডিত পূজাখনৰ অকণমান ইতিহাসৰ বিষয়ে মই বাইদেউ আপোনাৰ পৰা জানিব বিচাৰিম। আমাৰ পূজাখন বহু বছৰ পুৰণা আৰু ক'বলৈ গ'লে এইখন অসমৰ অতিকৈ পুৰণা পূজা। এইখন মানে অল্ডেষ্ট পূজা ইন আসাম বুলি ক'ব পাৰি। আৰু এইখন 1826 চনৰ পৰাই আৰম্ভ হৈছিলে, মানে আহোম ৰজাৰ দিনৰ পৰাই আৰম্ভ হৈছিলে। আৰু এইখন প্ৰথমতে হেৰি আছিলে নামতিয়ালিত, গোটেই পৰিয়ালটো আছিলে বৰুৱা পৰিয়াল শিৱসাগৰৰ, তাতে আৰম্ভ হৈছিলে। তাৰপিছত আহোম ৰজাৰ দিনত মানে যেতিয়া মানৰ আক্ৰমণ হয়, সেই মানৰ আক্ৰমণৰ সময়ত গোটেই পৰিয়ালটো ঠাল, মানে এটা ঠাল এইফালে গুচি আহিলে। প্ৰথমতে নলবাৰীত থাকিলে, তাৰপিছত এইখিনি জেগাত থিতাপি ল'লে। আৰু ইয়াতেও সেই তাৰপৰা পূজাখন কণ্টিনিউ কৰি আছে। আৰু সেই 26 চনৰ পৰা মানে হোৱা বুলি আমি মানে বহুত প্ৰমাণ হিচাপে আমি সেই হিচাপে মানে হিচাপ কৰোঁ।
কিন্তু হয়তো কোনোবা আগৰ পৰাও যদি হৈ আছিল সেইটো আমি ক'ব পৰা নাই। হ'লেও এতিয়া প্ৰায় 200 বছৰৰ ওচৰচৰি হৈছেগৈ আমাৰ পূজাখন, আৰু আমি মানে এই পূজাখন পৰম্পৰা হিচাপে চলাই আছোঁ। মানে সেই তেতিয়াৰ দিনৰ পৰা জেনেৰেশ্যন আফটাৰ জেনেৰেশ্যন এখন কোনো ব্ৰেক নোহোৱাকৈ পূজাখন চলি আছে। আৰু এইবাৰো যিটো ক'ভিডৰ কাৰণে যিটো হেৰি হ'ল, পূজা হ'ব নহয়, তথাপিও আমি যে আমি কৰি মানে তেতিয়াই ঠাৰ কৰিলোঁ যে আমি যেনেকেই নহ'লেও একেবাৰে সৰুকৈ মানে আমি আমি পূজাৰ নিয়মটো পালন কৰিম। আৰু এতিয়া চৰকাৰে বান্ধি দিয়া নিয়ম অনুসৰি বা ক'ভিডৰ কাৰণে যিখিনি আমি নিয়মানুৱৰ্তিতা পালন কৰিব লাগে সেইখিনি পালন কৰি পেলাই আমি পূজাখন এবাৰ অনাৰম্ভৰ, আমাৰ ইমান এনেও আমাৰ খুব এটা আৰম্ভপূৰ্ণ নহয় পূজাখন, পূজাখনেই আমাৰ আচলতে উদ্দেশ্য, সেইকাৰণে পূজাখন আমি তেনেকৈ কৰিছোঁ। আৰু এইবাৰ আমাৰ প্ৰতিমা প্ৰথমবাৰৰ কাৰণে নাই, এইবাৰতো সাধাৰণতে এতিয়া বেছিভাগ পূজাতে নাই। আৰু আমি যিহেতু এখন ইমান এটা ঐতিহ্যমণ্ডিত এখন পূজা, ইয়াৰ লগত আপোনালোকৰ বহুত ধৰণৰ আবেগ অনুভূতিও জড়িত হৈ আছে, এটা ইতিহাস জড়িত হৈ আছে, গতিকে এইবাৰ কৰোণাৰ কাৰণে সেই জাক জমকতাটো নাইয়েই, সকলো ৰাস্তা ঘাট আমি খালী দেখিবলৈ পাইছোঁ, পূজা মণ্ডপসমূহ খালী, সেই ক্ষেত্ৰত আপুনি কেনেকুৱা, আপোনাৰ কেনেকুৱা অনুভৱ হৈছে আজি? এইবাৰ নিশ্চয় সেই তেনেকুৱা ধৰণে আপোনাৰ পৰিয়ালৰ মানুহো হয়তো আহিব পৰা নাই, সেই অনুভৱটো কেনেকুৱা লাগিছে, কি ক'ব আপুনি? মানে বহুত আমাৰ যিসকল মানে এই পূজাখনৰ মানে আমাৰ গোটেই পৰিয়ালটোক বান্ধি ৰাখিছে, আৰু পূজাখনৰ কাৰণে সকলোৰে ইমান আগ্ৰহ, আমাৰ মানে এতিয়া অসমৰ বাহিৰৰ পৰাও আমাৰ পৰিয়ালত থকা মানুহ পূজাখনৰ সময়ত আহি পায়, এতিয়া বহুত আহিব পৰা নাই তেওঁলোকৰ মানে, সেইকাৰণে আমি মানে হেৰি কৰিছোঁ, তেওঁলোকক মিছ কৰিছোঁ যে আহিব পৰা নাই। আৰু তেওঁলোকে আমাৰ যিটো গোটেইখিনি লগ হৈ পেলাই আমাৰ যে পূজাৰ উদ্দেশ্যে আমি গোটেই পৰিয়ালটো একে লগ হওঁ, সেইখিনি আমি কৰিব পৰা নাই। আৰু পূজাখন তেওঁলোকে তথাপিও ইয়াৰ লগত জড়িত হৈ আছে, আমি অনবৰত তেওঁলোকে ফোন কৰিছে আৰু আমি পূজাৰ যিখিনি আমি ভিডিঅ' কৰি হ'লেও পঠিয়াইছোঁ, তেনেকৈ তেওঁলোক জড়িত হৈ আছে, কিন্তু তেওঁলোক মানে বহুতে আমাৰ পূজাখনত এইবাৰ যোগ দিব পৰা নাই, কাৰণে অতিকৈ বেয়া লাগিছে আমাৰ। আপোনালোকৰ এই গোটেইকেইদিনৰ আয়োজন কেনেকুৱা ধৰণৰ, অকণমান মানে এইবাৰ নিশ্চয় আগতকৈ কমেই হৈছে, কিন্তু তথাপিও কেনেকুৱা ধৰণৰ আয়োজন কৰিছে? মানে আমাৰ এই যিটো ভোগ বিতৰণৰ ব্যৱস্থা, সকলোৱে মিলি পেলাই ভোগ খায়, সেইটো ব্যৱস্থাটো নাই এইবাৰ, মানে এইটো আমাৰ সেইখিনি নিয়ম মানি আমি চলিছোঁ। তেনেকৈ যিমানখিনি কম কৰিব পাৰি মানুহকখিনি, আমি প্ৰথম কথা হ'ল স্বাস্থ্য, মানুহৰ স্বাস্থ্যৰ কথা ভাবিবই লাগিব, আৰু সেইখিনি কথা আমি পালন কৰিবই লাগিব, সেইখিনি পালন কৰি পেলাই আৰু সকলোৱে সন্মতিক্ৰমে আমি তেনেকৈয়ে কৰিছোঁ পূজাখন, একেবাৰে যেনেকৈ যিখিনি নকৰিলে নহয় সেইখিনি কৰিছোঁ। আৰু আগতে আমাৰ বহুত বছৰ আগৰ পৰা আমাৰ এটা সাংস্কৃতিক দিশ আছে, সেইটো পূজাখনৰ লগত মানে আমাৰ এই সাংস্কৃতিক দিশটো মানে আমি আচলতে ক'বই লাগিব। আৰু অসমৰ যিটো সাংস্কৃতিক পৰিৱেশটো মানে আমাৰ যিটো আমাৰ ফেমিলি, সেইটোৱে মানে বহুত অৰিহণা যোগাইছে বুলি ক'ব পাৰোঁ। কাৰণ আমাৰ ইয়াত বহু মোৰ মানে শহুৰ দেউতাৰ পৰা মই শুনিছোঁ যে বহুত বছৰ আগৰ পৰাই আমাৰ ইয়াত নাটক অনুষ্ঠিত হয়, তাৰ আমাৰ জ্যোতিপ্ৰসাদ আগৰৱালা, ভূপেন হাজৰিকা, বিষ্ণু ৰাভাদেৱ সকল ইয়াতে তেওঁলোক থাকোঁতেই নাটকৰ আখৰা হয়, ইয়াত নাটক চলে। এই যি পূজাৰ যি মঞ্চ, সেই মঞ্চতেই এখন সাংস্কৃতিক মঞ্চ, সাংস্কৃতিক জগতখনৰো বহুতখিনি কথা জড়িত হৈ আছে অসমৰ নিশ্চয় এই মঞ্চখনৰ লগতেই। আৰু যেতিয়া সহ অভিনয় নাছিলে সেইখিনি সময়ত আমাৰ পূজাখনতে তাৰমানে নাটকত নিজৰ পৰিয়ালৰ ভাই ভনীয়েও মিলি পেলাই একেলগে মানে সহ অভিনয় কৰিছিলে, তেতিয়া তেনেকৈ প্ৰচলন নাছিলে সহ অভিনয়, লাহে লাহে তাৰপৰা উৎসাহিত হৈ মানে প্ৰচলন হ'ল। তাৰপিছত সত্যপ্ৰসাদ বৰুৱা, স্বৰ্গীয় সত্যপ্ৰসাদ বৰুৱা, তেখেতেওতো নাট্যকাৰ, নাটকসূৰ্য, তেখেতৰ বহুত অৰিহণা আছে, তেখেতৰ নাটক ইয়াতে হৈছিলে আৰু মানে সকলোকে সদায় উৎসাহ দিছিলে। আৰু যিটো মানে মানে আমাৰ সাংস্কৃতিক সন্ধিয়া হয় সেইখন সঁচাকেই চাবলগীয়া বা এটা ষ্টেণ্ডাৰ্ড আছিলে এটা মানে। আৰু পিছৰ কাললৈকো আমি হেৰি কৰিছোঁ মানে কিছুমান লগত মানে আপোনাৰ সেই পূজাৰ যি মঞ্চখনো আচলতে সঁচাকৈ ঐতিহ্যমণ্ডিত, ইয়াৰ লগত জড়িত সকলোখিনি কথাই আচলতে ঐতিহ্যমণ্ডিত, সেইকাৰণেই আচলতে এই পূজাখনক গুৱাহাটীবাসী বহুতেই হয়তো জানে বা বহুতে নাজানে যে কিয় আমি ঐতিহ্যমণ্ডিত বুলি কৈছোঁ। আৰু মই জনাত আহোমৰ দিনৰ পৰাই এখন পূজা চলি আহিছে, কাৰণ আহোমসকলে সেই যিটো বাপ দিছিলে বুলি আমি জানো, বৰুৱা বাপ দিয়া হৈছিলে তেখেতক পূজাৰ কাৰণ, পূজাৰো তেতিয়া মানে তেখেতক পূজা কৰিবলৈও হয় অনুৰোধ কৰিছিলে, তেতিয়াৰ পৰাই হয়তো পূজাখন চলি আহি আছে। আৰু মই জনাত এবছৰো বিৰতি লোৱা নাই, নোহোৱাকৈয়ে চলি আহিছে, গতিকে সঁচাকৈ এটা খুব মানে
কি কম আর খুব আবেগিক একটা অনুভূতি নিশ্চয় আপনার সকলের কারণে আর করোনার এই পরিবেশের মাজতো আজি এনেকে অনুষ্ঠুপিয়াক আয়োজন করেছে, আমারও খুব ভাল লাগছে দর্শক সকলকে দেখাবলে পায়। নিশ্চয় ভাল হয়েছে যে বহুতে হয়তো আহিবা নাই, কিন্তু আমার ইখান নিউজের আজির অনুষ্ঠানের জড়িয়ে আপনাদের নিশ্চয় দেখবলে পাইছে পূজাখনের। আর আমার ওসর এই পূজাখনের জড়িত বহু বছর প্রায় জড়িত পুরোহিত আছে যোনে করে আছে পূজা, তো মই আপনার জানিব বিচার যেহেতু আপনি বহু বছর প্রায় পূজাখনের জড়িত পূজা আপনি করে আছে সকল, এবার ঘট পূজা সকল নিয়ম কানুন মানি পেলায় ঘট পূজা করা হয়েছে যদিও আগর নিচিনাকে করবা নাই, আপনার অকান জানিব বিচারিম মানে এই পূজাখনের নিশ্চয় আপনারও বহুত আবেগ অনুভূতি জড়িত হয়ে আছে। মোর এইবিলি 27 বছর হল এই জায়গা, বছরই মই আহোঁ আর ছয় সাতজন লগ আনো মোর সহকারী আর এই পরিয়ালটোর লগত মোর একটা আপন সম্বন্ধ হয়ে গেল। দুর্গা পূজা, লক্ষ্মী পূজা, কালী পূজা তিনটা হয় ইয়াত। এইবেলিও যেতিয়া গণ্ডগোল আর বহুতে ভয় দেখেছি যে বহিষাল মানুহ যাব নালাগে, লো যাই থাকিম যোরপরা ফিরব লাগে ফিরি আহিম, মই তেনেকুৱাকৈ মার্চর অনত ফুল পাখি দিছো, থাকি ভাল লাগে বা কোনো অসুবিধা আমি নাপাও সেই কারণে এই জায়গা এরা নাই। মোর ঘর কাষতো পূজা আছে বা হেতা চারিআলি পূজাখন এখন ঐতিহ্যমণ্ডিত, আপনি 27 বছর পা এই পূজাখনের আপনি সকল পূজা কাম কাজ করে আছে, গতি নিশ্চয় আপনার একটা দায়বদ্ধতা হিসাবে আপনি আহিছে, সেই আবেগে আপনার টানি আনিছে আর আমিও আপনার সুস্বাস্থ্য কামনা করল বারো, ভবিষ্যতে পুনের আপনি আকৌ অহা বছরকে এনেকে যেন আকৌ পূজাখন করবো পারে সে আমি কামনা করছো। আর আমি এই পরিয়ালের সদস্য ওসরলে যাব বিচারিম, তেখেতসকলের মনের ভাব জানিব বিচারিম। বাইদেউ আমি আপনার ওসরলে আহিব খুঁজিছো যেহেতু এখন বহুত পুরোনা পূজা, আপনি এই পরিয়ালের এগারী সদস্য, গতি বহুত বছর প্রায় আপনি পূজাখনলে পূজাখনের জড়িত আর বিভিন্ন ধরনের মানে উচা উলহ মালহর একটা পরিবেশের মাজত আপনি ইমান বছর বা সরুরেপরাই আপনি হয়তো আছে, গতি পূজা বলে কলে আমি জাক জমকিয়া একটা পরিবেশে কথায় বুঝি পাও, যিকোনো উৎসব তাতে পূজা, আর কিন্তু এইবার করোনার কারণে তেনকা পরিবেশ নাই, আর আপনার এই পূজাখন যেহেতু ইমান ঐতিহ্যমণ্ডিত আপনার কেনকা অনুভব হয়েছে এবার? এইবার করোনার কারণে অল্প মানুষ কম হয়েছে, এই কারণে পরিয়ালের মানুষ যেন গুট খায় তেনেকে এবার গুট খাওয়া নাই, এনেতো আমার আগতে যেটা আমি তো জন্মরপ্রাই দেখিছো পূজা মাহতেও ইনফ্যাক্ট জন্মরপ্রাই দেখিছে, সো তেতিয়া আগতে সব মানুষ আহে ক্যালকাটা দিল্লি যান আমার পরিয়ালের আছে, এটা মোর মামিহত এটাও লিখিছে মানে বেয়া লাগিছে আমি ভাবি আসলো পূজালে আহিম কিন্তু করোনার কারণে আহা নহলে, সো এবার অকান ক্রাউডটো কম আর ফ্যামিলি মেম্বার্সও কম আছে, বাট পূজা তেনেকে হয়ে আছে আর আমি কি করো আমি লাইভ করো কিছু ফেসবুকত যেনেকে আরতি যাতে আমার ফ্যামিলি যোনখিনি মানুষ আহিব নয়লে তেওঁলোকে মোক কৈ থৈছে, মোক কৈছে তুমি লাইভ কৰি দিবা আমি তারপরে সেবা করম, সো মই এনেকে লাইভ কৰি আছো, এই যেটো ফুর্তি লগত একেলগে লগ পাই বছৰত এবার সেইটো নাই নিশ্চয়, তথাপি আপনার আমি সুস্বাস্থ্য কামনা করলো আর পূজার শুভেচ্ছা থাকিলে, আর এইখিনিতে মই আর কেগৰাকীমান বাইদেউ ওচৰলে আহিব বিচাৰিম, এই পরিয়ালের বয়োজ্যেষ্ঠ আপনার পৰা জানিব বিচাৰিম আপনার অনুভব যেহেতু এখন এখন খুব পুরোনা পূজা আর আপনি ইমান বছৰৰ পৰা এই পূজাখনলৈ আপনি আহি আছে পূজাখনৰ লগত জড়িত, এইবার ইমানখিনি মানুষ নাই চারিওফালে করোনার যে পরিবেশ সেটাই নিশ্চয় সকলকে অকমান হলেও মানুষের মনের আনন্দ অকমান কমাইছে, আপনি কি কব? এইটো আর বেলেগ ধরনের কথা হয়েছে, এবার কোনো মানুষের উৎসাহ নোহা হয়েছে, যদিও আহিব বিচারে তথাপিও আহিব নোৱাৰে এনেকুৱা ধরনের মনের ভাব এটা হয়েছে, এখন পূজা আমি জন্মপ্রায় পাওয়া এটা আমার বহুত বছরে হয়ে গেল, এটা মোটো 80 হবর হল তেনেকুৱা ধৰণৰ, আমি ইমান বছৰ দেখি আছো ইমান ধুনীয়াকৈ পূজাখন হৈ থাকে, কেতিয়াও বাধা বিঘিনি হলেও মানে পূজাখন হবই মানে পৰিব নোৱাৰে পূজা কেতিয়াও নপৰে, আমাৰ পৰম্পৰা মতে আমাৰ দেউসকল আহিছে যে পূজা কৰিবলৈ তেওঁলোকে আগৰ পৰাই ইয়াত কৰিছে, তেওঁলোকৰ পূৰ্বপুৰুষেও কৰিছিল তাৰপিছত তেওঁলোকেও কৰিছে, সেইদৰে আমাৰ পূৰ্বপুৰুষে আগতে যিবোৰ কৰি গৈছিল ঠিক তেনেকৈ আমি এতিয়া চলি আছোঁ, তাৰ বিলম্বিত একো হোৱা নাই, কিন্তু আমি পূজাখন অতি আনন্দেৰে ঐশ্বৰ্যপূৰ্ণ হিচাপে আমি কৰোঁ, আমাৰ ইয়াত বাহিৰা একো জাক জমকতা নাই হেৰি নাই, এবাৰতো নাইয়েই, এবাৰ আমাৰ পুৰণা এইখন আমাৰ পুৰণা পূজাৰ ফটো তাকে এনলাৰ্জ কৰি লগোৱা হৈছে,
নহ'লে ঘট পূজাটো মেইন ঘট পূজাই কৰি আছে, কিন্তু এইবাৰ এই আৰম্ভটো নাই আৰু মানুহৰ উৎসাহটো ইমান নোহোৱা হৈ গৈছে, মানুহ আহিবলৈও ইচ্ছা নকৰে, তেনেকুৱা হৈছে কথাটো। আৰু আমাৰ মানুহবিলাকো অহা বাধা পৰাৰ কাৰণে বাহিৰত বহুতে আছে, আহিব পৰা নাই। মনটো অকণমান হ'লেও বেয়া লাগিছে নিশ্চয়, বেয়া লাগিবই, কোনো আহিব পৰা নাই, নিজৰ পৰিয়ালৰ মানুহ সকলোৱে আহে, সকলো আনন্দত এই পূজাৰ কাৰণে ৰৈ থাকে, এবছৰ ছুটি পালেও নাহে, মানে পূজাত আহিব, পূজাত ভাল পায়, আমাৰ পৰিয়ালৰ মানুহ লগ পাব পাৰিলে ভাল পায়, পুৰণা মানুহ। এতিয়া অৱশ্যে লাহে লাহে আমাৰ মানুহবোৰো কমি আহিছে, নাই তথাপিও অনুচুপীয়াকৈ হ'লেও ইমানখিনি কৰিব পৰা হৈছে, সেইটো যথেষ্ট মানে সুখৰ অকণমান হয়। সেইবোৰে সদায় পৰম্পৰাগত আহে আৰু সকলোৰে মৰমৰ যিটো বান্ধোন সেইটো আজিলৈকে চলি আছে, সেইটো শেষ হোৱা নাই, নহয় ইয়াৰ পূজাৰ শেষ নহয়। আমাৰ যদি কেতিয়াবা বিপদ আপদ হয় ভগৱতী আমাক ৰক্ষা কৰে, সদায় ৰক্ষা। এই উৎসৱ পাৰ্বণ পাৰ্বণসমূহে সকলো পৰিয়ালৰ সকলো মানুহকে একগোট কৰি ৰাখে আৰু এইখন যিহেতু ঐতিহ্যমণ্ডিত এখন পূজা, গতিকে বেয়া লগাটো স্বাভাৱিক, কিন্তু তথাপিও আমি ক'ম যে অনুচুপীয়াকৈ হ'লেও পালন কৰিব পাৰিছে, সেইখিনি যথেষ্ট আনন্দৰ বতৰা। আৰু বাইদেউ আপোনাক পুনৰ সুধিব বিচাৰিম যে এইবাৰ খোৱা বোৱাৰ আয়োজন কেনেকুৱা ধৰণৰ কৰিছে? এইবাৰ খোৱা বোৱাৰ আয়োজন বুলি ক'লে মানে বৰ দুখ লগা পৰিৱেশ আৰু, এবাৰ খোৱা লোৱা একেবাৰে অতি সাধাৰণ, দেখি যে আপোনালোকে আমি সাধাৰণকৈ চাহ অলপমান দিবলৈ পাৰিছোঁ আৰু তাৰ বাহিৰে আমি বেছি কৰিবলৈ যোৱা নাই, কাৰণ স্বাস্থ্যটো চবতকৈ ডাঙৰ কথা, স্বাস্থ্য থাকিলেহে বাকীখিনি কাম কৰিব পাৰিম, দেহা থাকিলে বেহা, গতিকে সেইটো বিষয়ে আমি বেছি জোৰ দিছোঁ। আপুনি যে কৈছে ইমান কমকৈ কিবা আয়োজন কৰিছে, কিন্তু আচল কথাটো হ'ল মনৰ পৰা আন্তৰিকতাৰে মৰমেৰে যিখিনি কৰিছে সেইখিনিয়ে আচল কথা, সেইটোৱে। এখন নিজৰ দৰ্শকসকলকো মই জনাব বিচাৰোঁ যে অহাৰ লগে লগে আমিও বহুখিনি বস্তু খাইছোঁ, কিন্তু খুব মৰমেৰে আমাক আপ্যায়ন কৰা হৈছে, সেইটোৱে আচলতে ডাঙৰ কথা। আমি সকলোৱে অনুষ্ঠুপীয়াকৈ পূজা পৰিদৰ্শন কৰিছোঁ বা আপোনালোকেও হয়তো গৈছে, আগৰ নিচিনা পৰিৱেশ নাই, কিন্তু তথাপিও ঠায়ে ঠায়ে অনুষ্ঠুপীয়াকৈ পালন কৰা হৈছে। আৰু মই আৰু কেইগৰাকীমান বাইদেউৰ ওচৰলৈ আহিব বিচাৰিম, বাইদেউ আপোনাক সুধিব বিচাৰিম, এইবাৰ পূজাত আপুনি কি কৰিলে, মানে কেনেকুৱা লাগিছে এইবাৰ পূজা আপোনাক? এতিয়া প্ৰথম কথা কৰোণা, দ্বিতীয় কথা বতৰ খুব বেয়া, তথাপি আজি ওলালোঁ, ৰাতিপুৱা আমি গ'লোঁ গুৰতৰাত, মই আৰু ছোৱালী, তাত আমি চাকি দিলোঁ আৰু নৈবদ্য আগবঢ়ালোঁ ভোগৰ, আৰু তাৰপিছত আমি বাৰোৱাৰী গ'লোঁ, তাতো সেই কিন্তু তাত সেয়েকে আমাৰ কৰোণা মানে টেম্পাৰেচাৰ টেষ্ট কৰিছে, তাৰপিছত চেনিটাইজাৰ, ফোন নাম্বাৰ, নাম লিখা এইবিলাক কৰিছে, কিন্তু ছিষ্টেমেটিকলি খুব ধুনীয়াকৈ কৰিছে, খুব ভিৰ কম। কিন্তু এইবাৰ নিশ্চয় ইতিহাসত অকণমান বেলেগ ধৰণৰ পূজা, মানে প্ৰথমবাৰৰ বাবে মানে নোহোৱা পূজা এটা কথা আৰু, এনেকুৱাকৈতো পূজা নহয় আচলতে, পিছে এতিয়া অলপ আচহুৱা লাগিছে আৰু, কিন্তু নিয়মখিনিহে আচল কথা কৰিছে নিয়মখিনি মানুহ। আপোনালৈ পূজাৰ শুভেচ্ছা থাকিলে। হয়, আৰু আমাৰ ওচৰত এটা কণমানিৰ ওচৰলৈ মই যাব বিচাৰিছোঁ, তোমাৰ নামটো কি? প্ৰদ্যুম্ন কলিতা। এইফালে চাই পেলাই কোৱা, প্ৰদ্যুম্ন কলিতা? অঁ, প্ৰদ্যুম্ন কলিতা। তুমি এবাৰ পূজা চাইছা নে নাই? অঁ চাইছোঁ। ক'ত ক'ত চালা? আজাদ, গুৱাহাটীত। গুৱাহাটীত এবাৰ আগৰ নিচিনাকৈ পূজা চাব পাৰিছানে তুমি? অঁ পাইছোঁ। ফ্ৰেণ্ডছবিলাকক লগ পাইছানে? পাইছোঁ। চবকে পাইছা? আচ্ছা, আজি কাক কাক লগ পালা? আগৰবাৰৰ নিচিনাকৈ এইবাৰ ফুৰিব পাৰিছা না? এই লকডাউনতো আমি মাস্ক পিন্ধি গৈছোঁ নহয়, মাস্ক পিন্ধি ফুৰিব লগা হৈছে, মানে এইবাৰ বেছি ফ্ৰেণ্ডছক লগ পোৱা নাই আৰু আগৰবাৰৰ নিচিনাকৈ। আজি এতিয়া কোন ফ্ৰেণ্ডক বিচাৰি আছোঁ? ঘৰতে লিচি আৰু অয়নক্ষক লগ পাইছা। আচ্ছা, কণমানিসকলৰ বিৰাট দুখ যে তেওঁলোকে চব ফ্ৰেণ্ডছক লগ পোৱা নাই, কেইজনমানকে লগ পাইছে যিহেতু লকডাউন চলি আছে। আৰু আৰু এগৰাকী মই আইতাৰ ওচৰলৈ যাব বিচাৰিম। আইতা, এইবাৰ পূজা আপোনাৰ আগৰ নিচিনাকৈ উপভোগ কৰিব পৰা নাই আৰু আপুনি এইখন পূজাৰ লগত ইমান দিনৰ পৰা জড়িত, কি ক'ব আপুনি? মই কম মাত্ৰ এই মই এনেকুৱা ঘৰৰ আলহীয়ে, মোৰ ননন এগৰাকীয়ে ইয়াত আছিলে, তেখেতে এতিয়া বৰ্তমান ঢুকালে, তেখেতেৰে মই ৰিলেশ্যন হওঁ, এইবাৰ বহুত পাৰ্থক্য, কিন্তু এই ফটোখন ইমান ধুনীয়াকৈ আঁকিছে, এইখন থ'বলগীয়া বস্তু। ধন্যবাদ থাকিলে, আপোনালৈ পূজাৰ শুভেচ্ছা থাকিলে আৰু মই আপোনাৰ সুস্বাস্থ্য কামনা কৰিছোঁ। হয় হয়
হয় নেত্ৰ, এয়া খুব ঐতিহ্যমণ্ডিত এখন পূজা মই দেখুৱাৰ চেষ্টা কৰিলোঁ এখন নিজৰ দৰ্শকসকলক যে এইখন বৰুৱা পৰিয়ালৰ পূজা বুলি ক'লে আচলতে গুৱাহাটীৰ সকলোৱে হয়তো নাজানিবও পাৰে, কিন্তু আচলতে কেৱল অসমৰ বুলি নহয় ভাৰতৰ ইতিহাসত ঘৰুৱা পূজা বুলি ক'বলৈ হ'লে এইখন সঁচাকৈ এখন অতি পুৰণা পূজা আৰু বহুতে হয়তো আহিব পৰা নাই বা বহুতে নাজানে, সেয়েহে আজি এখন নিজৰ দৰ্শকসকলক মই আমাৰ এই লাইভৰ জৰিয়তে দেখুৱাবলৈ চেষ্টা কৰিলোঁ। পূজাখনৰ ঐতিহ্যৰ বিষয়ে অকণমান জনাবলৈ চেষ্টা কৰিলোঁ, তেওঁলোকৰ মনৰ ভাৱ জনাবলৈ চেষ্টা কৰিলোঁ। অনুষ্টুপীয়াকৈ হ'লেও বহুতে যিহেতু কৰোণাৰ প্ৰট'কল মানি পূজা উপভোগ কৰিছে, কিন্তু বেয়া লগা কথা যে গুৱাহাটীৰ ৰাস্তাত যেতিয়া আমি ওলাইছোঁ আজি অষ্টমীৰ দিনা ৰাস্তা খালী, পূজা মণ্ডপ খালী, কিন্তু তথাপিও ৰাইজে অকণমান হ'লেও অনুষ্টুপীয়াকৈ হ'লেও আনন্দ উপভোগ কৰিছে আৰু আধ্যাত্মিকতাবাদক বজাই ৰাখিবলৈ চেষ্টা কৰিছে। নেত্ৰ হয় সংগতি, আমি আপোনাক ধন্যবাদ জনাইছোঁ। এয়া আছিল সংগতি, তেওঁ ইতিমধ্যে আমাক পূজাৰ দৃশ্যাংশ দেখুৱালে। ভাৰতৰ এখন অন্যতম পুৰণি যি ঘৰুৱা পূজা, সেই পূজাৰ দৃশ্যাংশ আমি দেখুৱালোঁ। 1826 চনৰ পৰাই অসমৰ গুৱাহাটী মহানগৰীৰ উজান বজাৰত এই পূজা অনুষ্ঠিত কৰি অহা হৈছে আৰু এই পৰিয়ালটোৱে দীৰ্ঘ সময় ধৰি, প্ৰায় 200 বছৰ অধিক সময় ধৰি পৰম্পৰাগতভাৱে তেওঁলোকৰ ৰীতি নীতি অনুসৰি পূজা আয়োজন কৰিছে। কৰোণাৰ বাবে এইবাৰ অনুষ্ঠিতভাৱে পূজা যদিও আয়োজন কৰা হৈছে, তথাপিতো পূৰ্বৰ যি ৰীতি নীতি, সেই ৰীতি নীতি কিন্তু এতিয়াও তেওঁলোকে এৰি দিয়া নাই। এখন পুৰণি পূজা, দেশৰ ভিতৰতেই অন্যতম এখন পুৰণি ঘৰুৱা পূজা বুলি ইতিমধ্যে এই পূজাৰ এক অনন্য নাম আছে বা অনন্য এক মাদকতা আছে। আমি সেই দৃশ্যাংশ দেখুৱালোঁ আৰু ইছানুজ দৰ্শকসকলক আমাৰ সাংবাদিকে সবিশেষ দেখুৱালে এখন বিশেষ মাদকতাপূৰ্ণ পূজা আৰু এক অনন্য মাদকতা থকা এই পূজা আৰু অনন্য বৈশিষ্ট্য আছে এই বিশেষ পূজাখনৰ। আৰু উজান বজাৰত প্ৰায় 1826 চনৰ পৰাই প্ৰতি বছৰে এনেদৰে এই পৰিয়ালটোৱে উদযাপন কৰি ৰাখিছে দুৰ্গা পূজা। আৰু পুনৰবাৰ ঈশানুজ দৰ্শকসকলক আমি মহা অষ্টমী শুভেচ্ছা জনাইছোঁ আৰু এই মুহূৰ্তত মই নেত্ৰজিৎ বৰাই বিদায় লৈছোঁ। ধন্যবাদ।